বানৰ ভয়ংকৰ ৰূপ নহয় হিমাচল নহয় অসমত বানৰ তাণ্ডৱ চিৰাঙত বাঢ়নি পানীয়ে উটুৱাই নিলে পাৰ্কিঙত ৰখাই থোৱা বাহন নাঙল ভাঙা নৈৰ ঢলে উটুৱাই নিলে গাড়ীৰ পাৰ্কিঙৰ এটা বৃহৎ অংশ সেই সময়ত পাৰ্কিঙত ৰখাই থোৱা আছিল কেইবাখনো বাহন ইয়াৰ এখন চাৰিচকীয়া বাহন উটুৱাই নিয়ে নদীৰ প্ৰচণ্ড ঢলে আবদ্ধ হৈ পৰে কেইবাখনো বাহন জোৱাৰতে নেৰেনেপাৰা বৰষুণৰ ফলত ভাৰত ভূটান সীমান্তৰ পৰা পানী নামি আহি আমাৰ নাঙলভাঙা আঞ্চলিকৰ যিটো আঞ্চলিক পাৰ্কিং আছে এই পাৰ্কিঙত থকা বেছিভাগ গাড়ীয়ে গাড়ী পানীয়ে বাকীয়ে লৈ যায় আৰু এতিয়ালৈকে দুটামান গাড়ী পানীৰ মাজতে আছে এতিয়ালৈকে উঠাব পৰা নাই আৰু নাঙলভাঙাৰ যিটো মেইন যাতায়াত ব্যৱস্থা আছে সেইটো বৰ্তমানলৈকে বিচ্ছিন্ন হৈ আছে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ পৰা নামি অহা পানীৰ ফলত ফেনে ফুটুকাৰে আই নদী নাঙলভাঙা আৰু মাকৰা নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত প্লাবিত হৈ পৰিছে প্ৰায় ডেৰ কোৰি গাঁও পানী বাঢ়ি আছে পুৰা ফিটি ফিটি চব চব মানে ডুবি গৈছে তাৰমানে কেইটামানৰ পৰা হৈছে বানপানীটো ৰাতিপুৱাছে তাৰ পৰা বাঢ়ি আছে তাৰমানে এইবছৰৰ আজি প্ৰথম বানপানী যদিও আগে ভাগে হৈছে অলপ চলপ হৈছে আজিতো মানুহৰ ঘৰ দুৱাৰ চব মানে কিছুমান ডুবাইছে কিছুমানৰ চোতালত উঠিছে মানুহখিনি এখন কিছুমানৰ ঘৰৰ চাঙত উঠি আছে কিছুমান মানে ইফাল ইফাল কৰি ঘূৰিয়ে আছে আই নৈৰ বাঢ়নি পানীয়ে কাকৈজনা গাঁও পঞ্চায়তৰ বহুকেইখন গাঁও বুৰাই পেলোৱাত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সন্মুখীন হৈছে বানাক্ৰান্ত ইফালে বানাক্ৰান্তৰ খবৰ নোলোৱাৰ বাবে প্ৰশাসনৰ ওপৰতো ক্ষোভ উজাৰিছে বান পীড়িত জনতাই ৰাতিপুৱা ছয় বজাৰ পৰা মানে একদম ইমানভাৱে বাঢ়ি আছে পানী বৰ্তমানলৈকে পানী একদম ঘৰৰ ইটি পৰ্যন্ত ডুবাই পেলাইছে কিছুমানে বৰ্তমান পথাউৰিত আশ্ৰয় লৈ আছে আৰু কিছুমানে বৰ্তমান আহি আছে এতিয়া গৰু বাছৰ ৰখাৰ জেগা নোহোৱা হৈছে এনেকুৱা অৱস্থা হৈছে মানুহৰ পৰিস্থিতি তাৰপিছত প্ৰশাসনৰ কোনো মানুহ আহি পোৱা নাই এতিয়ালৈকে আমাক চাবলৈ বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।